হাতে মধুর গন্ধে আমর মরায় নতুনৰ মহামন্ত্ৰে নতুন সৃষ্টিৰ উদ্বোধনী পূজাৰ উপচাৰেৰে কৰণী ভৰাই আই অসমীৰ ৰসৰ নিজৰ হোৱায় বিজি আজি আছে প্রভাতী ফুলগছ মধুময় আলোকেৰে আলোকিত কৰে জন্মভূমি আমাৰ আৰু তেতিয়া উচ্চক্ৰান্তৰ শিলাস্তৰৰ পৰা প্ৰতিদিনে প্ৰতিধ্বনিত হয় গুৰু জোখাৰ সেই মহামন্ত্ৰ जबा कुसुम शंका Zoom होना है cannot zoom दिखाइए धंतरिं शर्प पापघ्न प्रणतस्मि दिवाकरं जवा कुसुम शंकाशं काश्यपेयं महादुती धंतरिं शर्प पापघ्न प्रणतस्मि दिवाकरं বাতাহৰ ধানে মুখৰিত হয় অসমৰ আকাশকে বতাহ সৃষ্টিৰ নুপুৰ বাজে শিল্পীৰ এই পৃথিৱীখন ইমান কষ্ট কৰি কি লাভ নাই এনেকে থৈ দিলেই হয় গছে গছে ফুলৰ শৰাই পাতি বুকু ভৰা মৰমবোৰ দিয়ে বিহাৰী ৰঙৰ মেলা দেখি আনমনা হয় শিল্পীৰ প্ৰাণ এই ৰঙৰ মহামেলা মৃদংগ মাদলৰ চাপৰ শুনি নৱসৃষ্টিৰ উদ্বোধনী পূজাৰ উপচাৰেৰে কৰণী ভৰাই বৰ লুইতৰ পাৰত এদিন থিয় হৈছিল ৰূপকৰ চুটি প্ৰকাশ तो आगे मरना ओहुरत्री मते हे আজি ইমান প্রভাতে প্রভাতে সৌন্দর্য নবচিত্র নাচক ভক্তপুৰৰ মূৰ্ছনা শুনি আনন্দত আত্মহাৰা হ'ল জ্যোতি ককাইদেউ শিল্পী প্ৰাণী
এইখন আমাৰ শিল্পীৰ সৰু পৃথিৱী। ইয়াতেই জাতি উপজাতি সবে মিলি গড় লুইকৰ চাপৰি প্ৰীতিৰ মিলন সভা পাতে মনৰ উল্লাসে। কিন্তু বারে বারে আমার জাতি হত্যা আঘাত মানে আঘাত আমার জাতি ধর্ম ভাষা সংস্কৃতি ক্ষতবিক্ষত হয়েছে বহুবার। এইবার আকৌ উইপুরা ভগুনৰ যাকে স্বীকাৰ কৰিছে। দপালি চলিছে আজি মানুহৰ দাবানি। বয়সৰা অসমীৰ চতালত ফুৰিবলৈ পাইছো অনন্ত হাহাকাৰ। ক্ষুদ্ৰ ক্ষুদ্ৰ জাতি উপজাতিৰ মিলনৰ মধুৰ প্ৰেমত অত্যাচাৰ উৎপীড়ন আৰু নিষ্ঠুৰ শোষণ দেখি হেজাৰ জনতা আজি জাগি উঠি বৰ্ষকণ্ঠে সিহঁতে সকীয়াই দিলে সেই দানৱ। জুই লৈ নেখেলিবি ৰঙা চকু দেখুৱাই হকী আৰু দুখ দেখুৱাই উজ্জ্বল বিনাশাই সংগ্ৰাম কৰিবলৈ অসমৰো আছে অধিকাৰ। জুই লৈ নেখেলিবি ৰঙা চকু দেখুৱাই হকী আৰু দুখ দেখুৱাই উজ্জ্বল বিনাশাই সংগ্ৰাম কৰিবলৈ অসমৰো আছে অধিকাৰ। আজি আকাশৰ বুকুত উৰি ফুৰা সংস্কৃতিৰ শান্তিদূত কপৌ জুৰি ধ্বংসকাৰী দানৱৰ নখৰ আচৰত হতবিক্ষত হোৱা দেখি মাতৃ পূজাৰ পূজাৰীসকল তীব্ৰ খবৰ কঁপি উঠিল। লুইতৰ একেদৰে শিৰত লৈ নিৰাচল নীল চূড়াত উঠি সিহঁতে তীব্ৰ কণ্ঠে ক'লে ভং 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 লোহাৰ শিকল সিং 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 দাসৰ বান্ধন সিং খোল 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 কাৰাৰ ফাটক খোল ভাং ভাং হেৰ দুৱাৰৰ দাম হুন হুৱা হুন হুন কিহেৰিছে ৰণবিখান মুক্ত আকাশে ওৰে দীপ্ত ৰঙা নিশান ৰক্তেৰে ৰঞ্জিত সৰু সূৰ্যমান ফুল মুকুটৰ দুৰ্যৰ হালোৱা সজোৱা হেৰ মজুৰ কিষাণ মুক্তিমান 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 মুক্তিমান
Nagonitar aru hagur gawar ekbar fusi na. বয়োজনক লুই থৰ বগা পানী আকৌ ৰঙা কৰিলে বা তথাপি লাঞ্ছিত হ'বলৈ নিদিওঁ মাতৃভূমিক আমাৰ এয়া সংকল্প আজি নিৰ্ভুল হে কৃষ্টিৰ প্ৰচাৰত থিয় হৈ আজিৰ পুৰুষে ৰূপৰ শিকল ছিঙি পুৰৰ দেউলৰে পৃথিৱীৰ দুৱাৰে মেলিবলৈ আহিছে ওলাই পুৰৰে দেউলৰে ৰূপৰে শিকলি ভাঙিবি খুলি দুৱাৰ সোণোৱালি পূজাৰী আজি শিশুং বাহিৰ সুৰত বাজি উঠিব আমাৰ কথা মাতৃ পূজাৰ মহাযজ্ঞ জাগ্ৰত প্ৰহৰী ৰূপে থিয় দিম আমি চিৰদিন বালচিতে পজিশ্যন লৈ থাকোঁতে মহে নাকামৰো আমাৰ সৰু সৰু বুকুবোৰত Itu বাজিব থকাটো দিয়ে বালচিত পজিশ্যন লৈ থাকোঁতে মহে নাকামৰো nate প্ৰয়োজন হ'লে বিহু গামোচা ৰক্ষা কবচ কৰি আমি সৃষ্টি কৰিম আকৌ শৰাই ঘাট pagdakan boite. তাৰে বুকুত থিয় হৈ আমি উদত্ত কণ্ঠে কম বাদক বাদক কণ্ঠ বাদক মৃদং অসম আকৌ উন্নতি পথত জয়